দশুদিশত অতিথি পাচাং দৰ্জী সোণা, অৰুণাচল প্ৰদেশ বিধানসভাৰ অধ্যক্ষ পাচাং দৰ্জী সোণা, মহাপৰাক্ৰমী চীনৰ সমীপৱৰ্তী মেচুকাৰ বিধায়ক, 2009 চনৰ পৰা একেৰাহে তিনিবাৰলৈ মেচুকাৰ বিধায়ক, প্ৰকৃতি অপৰূপ সৌন্দৰ্যৰ থলী মেচুকা, মেচুকাক পৰ্যটন মেপলৈ লৈ যোৱাৰ সপোন, মেচুকাৰ বিষয়ে বিতংভাৱে জানক শুনক অসম লাইভ 24ৰ দশুদিশত মুখ্য পৰিচালন সম্পাদক দীকজ্যোতি লহকৰৰ সৈতে আজি সন্ধিয়া 7:30 বজাত।